নমস্কার গণকৰিব, মই শ্ৰী সঞ্জীৱ কুমাৰ দাস। আজি আমি টিউশ্যন আগৰ এই এপিছডত লৈ আহিছোঁ দশম শ্ৰেণীৰ দশম অধ্যায় বিত্ত। বিত্তৰ বিষয়ে আমি আজিৰ এপিছডটোৰ পৰা আলোচনা কৰিম। ইতিমধ্যে তোমালোকে বিত্তৰ বিষয়ে ক্লাছ নাইনতে পাই আহিছা, বিত্ত কাক কয়, বিত্তৰ ব্যাসাৰ্ধ কাক কয় বা ব্যাস কাক কয়, বিত্তৰ জীয়া কাক কয়, পৰিধি কাক কয়, বিত্তৰ চাপ কি, গৌণ চাপ মুখ্য চাপ কি, বৃত্তাংশ কাক কয়, মুখ্য বৃত্তাংশ গৌণ বৃত্তাংশ বা বৃত্তখণ্ড মুখ্য বৃত্তখণ্ড আৰু গৌণ বৃত্তখণ্ড, এই বিষয়ে তোমালোকে শিকি আহিছে। যদি এতিয়াও তোমালোকৰ বেছি বস্তুখিনিত কিবা ডাউট আছে তেতিয়াহ'লে আমি ক্লাছ নাইনৰ বাবেও বৃত্ত চেপ্টাৰটো যিটো তোমালোকৰ ক্লাছ নাইনৰ দশম অধ্যায় আছিল সেইটো আমি টিউশ্যন হ'বতে আলোচনা কৰিছোঁ। আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত সেই লিংকবিলাক দিছোঁ, তোমালোকে তাৰ পৰা বেছিক অন্তত বেছিক বস্তুখিনি চাব পাৰিবা বা মেইন মেইন যিবিলাক থিয়ৰাম আমাৰ ক্লাছ টেনত ব্যৱহাৰ হ'ব সেইবিলাক তোমালোকে চাব পাৰিবা। আশা কৰোঁ ভিডিঅ'টো চাই তোমালোকে নিশ্চয় ভাল পাবা, আৰু যদি তোমালোক নতুন আমাৰ চেনেলটো লগে লগে ছাবস্ক্ৰাইব কৰিবা আৰু ন'টিফিকেশ্যনবোৰৰ বাবে বেল আইকনটো দবাই দিবা। বেছিক বস্তুখিনি তোমালোকে চাই ল'বা ক্লাছ নাইনৰ দশম অধ্যায়টো যিটো টিউশ্যন হ'ব মই ডেছক্ৰিপশ্যনত দি দিছোঁৱে, তোমালোকে চাই ল'ব পাৰিবা। আজি জাষ্ট আমি ইয়াত ক্লাছ টেনৰ কাৰণে যিখিনি ইম্পৰ্টেণ্ট অৰ্থাৎ যিখিনি দৰকাৰী সেই বিষয়ে আলোচনা কৰিম। ইয়াত দুটা বস্তু আছে, এটা আছে কি স্পৰ্শ, স্পৰ্শ আৰু আনটো এটা আছে ছেদক। এই দুটাৰ পৰা আজি আলোচনা কৰিম, ছেদক আৰু স্পৰ্শকনো কি। যদি বৃত্ত এটা এডাল ৰেখাই মাত্ৰ এটা বিন্দুত স্পৰ্শ কৰে তেতিয়াহ'লে সেই ৰেখাডালক কি ক'ব, বৃত্তটোৰ কি বুলি ক'ব, এডাল স্পৰ্শক বুলি ক'ব। ছাপোজ এইটো এটা বৃত্ত, ছাপোজ ইয়াৰ কেন্দ্ৰ অ', ছাপোজ এডাল ৰেখা এনেকে দিলোঁ মই পি কিউ দিলোঁ, ছাপোজ পি কিউৱে বৃত্তটোক এ পইণ্টতে স্পৰ্শ কৰিছে তেতিয়াহ'লে এই পি কিউডাল অ' কেন্দ্ৰীয় বৃত্তটোৰ হ'ব, এডাল কি হ'ব আমাৰ স্পৰ্শ হ'ব, আৰু এই পইণ্টটোক ক'ব আমাৰ স্পৰ্শ বিন্দু। ঠিক আছে, এই পইণ্টটোক ক'ব স্পৰ্শ বিন্দু আৰু এইডাল হ'ব কটাইডাল হ'ব আমাৰ স্পৰ্শ। ঠিক আছে, স্পৰ্শ এইখিনি বস্তুৱে মেইন দৰকাৰী। নেক্সট আহিছোঁ ছেদক, ছেদক কিনো, ছাপোজ এটা বৃত্ত আঁকিলোঁ কেন্দ্ৰ অ'য়ে ধৰিলোঁ, তেতিয়াহ'লে যদি এডাল ৰেখাই বৃত্ত এটাক যদি দুটা বিন্দুত ছেদ কৰে তেতিয়াহ'লে সেই ৰেখাডালক কি বুলি ক'ব আমাৰ, এডাল ছেদক বুলি ক'ব। ছাপোজ আমি এডাল ৰেখাই এনেকৈ আঁকিলোঁ পি কিউৱে ধৰিলোঁ, ছাপোজ যদি এই বৃত্তটোক ই এ আৰু বি বিন্দুত ছেদ কৰে তেতিয়াহ'লে এই পি কিউডাল হ'ব অ' কেন্দ্ৰীয় বৃত্তটোৰ এডাল কি হ'ব আমাৰ ছেদক হ'ব। মনত ৰাখিবা স্পৰ্শকে বৃত্ত এটাক মাত্ৰ এটা বিন্দুত স্পৰ্শ কৰে আৰু ছেদকে বৃত্ত এটাক দুটা বিন্দুত ছেদ কৰে। ঠিক আছে, এতিয়া আমি ইয়াৰে থিয়ৰামবিলাক আলোচনা কৰিবলৈ এতিয়া আহিছোঁ উপবাদ্য 10.1, যিটো তোমালোকৰ কিতাপতো উপবাদ্য 10.1 দিয়া আছে সেইটো আমি আলোচনা কৰিম। উপবাদ্য 10.1 কি দিছে মই লিখি ৰাখিছোঁ, এটা বৃত্তৰ যিকোনো বিন্দু টনা স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা ব্যাসাৰ্ধৰ লম্ব বুলি দেখাব লাগে। প্ৰথমতে ইয়াৰ ডায়েগ্ৰামটো আঁকি ধৰিছোঁ আমি, ছাপোজ এটা বৃত্ত ধৰিলোঁ, বৃত্তটোৰ কেন্দ্ৰ অ' ধৰিলোঁ, ঠিক আছে, আৰু এক্স ৱাই এডাল ছাপোজ স্পৰ্শ, এক্স ৱাই এডাল স্পৰ্শ, আৰু এই বৃত্তটোক ছাপোজ পি বিন্দুত স্পৰ্শ কৰিছে। ঠিক আছে, এইটো আমি আঁকিলোঁ, কি দেখা পাৰিছে বৃত্তৰ যিকোনো বিন্দুত টনা স্পৰ্শকডাল, এডাল স্পৰ্শকডাল স্পৰ্শ বিন্দুৰ মাজেৰে যোৱা ব্যাসাৰ্ধৰ লম্ব, অৰ্থাৎ স্পৰ্শ বিন্দুৰ পৰা যদি আমি অ'টো এনেকৈ সংযোগ কৰি দিওঁ তেতিয়াহ'লে এইডাল কি হ'ব আমাৰ ব্যাসাৰ্ধ হ'ব, আৰু প্ৰমাণ কি কৰিব লাগে যে দেখাব লাগে আমি অ পি লম্ব এক্স ৱাই দেখাব লাগে। ঠিক আছে, এইখিনি মানে নিশ্চয় গম পাইছা কি কৰিছোঁ, এটা বৃত্ত আঁকিছোঁ, বৃত্তটোৰ ছাপোজ কেন্দ্ৰ অ', তাৰ লগত আমি কি কৰিছোঁ এডাল স্পৰ্শক আঁকিছোঁ এক্স ৱাই, স্পৰ্শকডালে ছাপোজ বৃত্তটোক
পি বিন্দু স্পর্শ করেছে আর ওপি আমি সংযোগ করে দিছো। এটা আমি কি দেখাব লাগে, ওপি লম্ব এক্স ওয়াই দেখাব লাগে। তোমরা বিশেষ সূত্রটো লিখি লো পারিবা, ধরল ও কেন্দ্রীয় বৃত্তর এক্স ওয়াই এডাল স্পর্শক, ই বৃত্তটো পি বিন্দু স্পর্শ করেছে, প্রমাণ করিব লাগে যে ওপি লম্ব এক্স ওয়াই। তোমালোকে লিখি লবা, ঠিক আছে। এই প্রমাণটার বাবে তোমালোকে কেনেকে প্রমাণ করিবা, এইটো লম্ব বলে প্রমাণ করার কারণে তোমালোকে কি করিবা, মই এটা বেসিক বস্তু কই দিছো যে সাপোজ এটা পয়েন্ট আছে আর এইডাল সাপোজ এডাল রেখা আছে, এই পয়েন্টর পৰা ইয়ালৈ আমি বিভিন্ন ধরনের দূরত্ব পাম, সাপোজ এনেকো পাম দূরত্ব, এনেকো পাম দূরত্ব, এনেকো পাম, এনেকো পাম, বিভিন্ন ধরনের আমি দূরত্ব পাম। কিন্তু আমি সদায় এটা পয়েন্টর পৰা এডাল রেখার দূরত্ব বলে যদি কম, তাহলে সদায় আমি কোনটো দূরত্ব ধরো, সদায় ইয়াতর সর্বনিম্ন দূরত্বটা ধরো। আর সর্বনিম্ন দূরত্বটো কি হয়ে যায়, সদায় ইয়ার পর যদি আমি এটা লম্ব টানো তাহলে সেইটাই হলে সর্বনিম্ন দূরত্ব হয়। বহুত দূরত্ব পাম ইয়ার পরে, এনেকে বহুত দূরত্ব পাম, বহুত দূরত্ব পাম, এনেকে বড়াই দিয়ে বহুত দূরত্ব পাম। কিন্তু সদায় কোনটো দূরত্ব আমি কনসিডার করো, এই পয়েন্টর পৰা এই রেখাটার দূরত্ব সদায় সর্বনিম্ন দূরত্ব কনসিডার করো। আর সর্বনিম্ন দূরত্বটা কি হয়, সদায় কি হয়, সদায় এই পয়েন্টর পৰা সেই রেখাটার উপর কি হয়, লম্ব হয়। যদি এই ওর পৰা এক্স ওয়াই উপর যদি ওপি লম্ব দেখাব লাগে, তাহলে আমি কি দেখাব লাগবে, মেইন বস্তু হল ইয়ার পর যদি আমি বিভিন্ন ধরনের রেখাখণ্ড অঙ্কন করো, সেইবিলাকর ভিতর এই ওপি ডাল কি দেখাব লাগবে, সকলক সর্বনিম্ন দেখাব লাগবে, তাহলে আমার কি হয়ে যাব, ওপি লম্ব এক্স ওয়াই হয়ে যাব, ঠিক আছে। তারপরে আমি অঙ্কন করি, অঙ্কন কি সাপোজ এক্স ওয়াইয়ের উপর আন একটা বিন্দু লম, কিউ এটা লম, ঠিক আছে, কিউ এটা পয়েন্ট লম, আর এই কি করিম বা ও কিউটো আমি এনেকে সংযোগ করে দিম, ঠিক আছে। এই অঙ্কনের কারণে ওকে সংযোগ করে দিম, তো আমি কি দেখাব লাগিব, যদি আমি ওপি লেস দেন যদি আমি ওকে দেখাব পারো, তারপর আমি ডাইরেক্ট কব পারো যে ওপি লম্ব এক্স ওয়াই, ঠিক আছে। এটা আইসো আমি অঙ্কন, অঙ্কন তো কি, অঙ্কন তো কি করেছো, এক্স ওয়াই উপর পি বাইরে অন্য একটা পয়েন্ট, অন্য একটা বিন্দু কিউ লওয়া হল, ঠিক আছে, যাতে যাতে ও কিউ এ বৃত্তত ও কিউ এ বৃত্তত সাপোজ ইয়ার পয়েন্ট নাম দিলো আর, আর বিন্দুর সেট করে, ঠিক আছে। কি করলো অঙ্কন, এক্স ওয়াই এর উপর পির বাইরে অন্য একটা বিন্দু কিউ লওয়া হল, যাতে ও কিউ ডালকে সংযোগ করে দিও, ও কিউ এ বৃত্তটক আর বিন্দু সেট করে। এই অঙ্কনটো কি হল কারণে আমি অঙ্কন করেছো, মই ইতিমধ্যে কই দিলোয়ে, ঠিক আছে। এটা আইছো প্রমাণ, প্রমাণ চা, তারপর তোমালোকে কি গম পাওয়া, ও কিউ যদি ধরা, ও কিউ তো কি কি হয়েছে, ও কিউ ইকুয়াল টু কি মান হয়েছে, ও আর যোগ কি হয়েছে, আর কি হয়েছে, ঠিক আছে। এই ও কিউ তো যদি ধরু, ও কিউ ইকুয়াল টু কি মান হয়েছে, ও আর যোগ আর কি হয়েছে, ঠিক আছে। ও আর মানে আমি কি লিখিব পারো, চা, ও আর ইকুয়াল টু ও পি সমান হব, কারণ কি হল কারণে বৃত্তর দেখা দব, এই দুটা কি হয়েছে, দেখা দিয়েছে ও আর আর ও পি, গতি আমি ও আর তা কি লিখিব পারো, ও পি, আর আর কিউ তো আমি আর কিউ তো লিখিয়ে চলো, ঠিক আছে, যেহেতু ও আর ইকুয়াল টু ও পি, ঠিক আছে, দেখা এটা, ঠিক আছে। গতিকে এটা চোৱা, ইয়ার পৰা কি পালো, সদায় কি হয়েছে আমার ও কিউ তো কি হয়েছে, ইয়ার পৰা আমার ও কিউ তো ডাঙর হয়েছে, কারণ কি হয়েছে, ডাঙর হয়েছে কারণ ও পির লগত আমি কিবা প্লাস করার ফলতে আমি
ও কিউটো পাইছো গতিকে আমি ইয়ার পরে কি লিখিব পারু ও কিউ গেটার দেন কি পারু ও পি অর্থাৎ আমি লিখিব পারু ও পি লেস দেন ও কিউ ঠিক আছে তাহলে আমি আমি হেইটো হেইটো দেখা টার্গেট আছিল আমার এইটো আছিল মোৰ সুবিধাৰ কাৰণে বৰ্ডখন ক্লিয়াৰ কৰি লৈছোঁ গতিকে ইয়াৰ পৰা আমি কি লিখিব পাৰোঁ অ'ৰ পৰা এক্স ৱাই লৈ টনা ৰেখাখণ্ডবিলাকৰ ভিতৰত অ' পি এ সর্বনিম্ন গতিকে আমি কি লিখিব পাৰো যেহেতু অ' পিটোৱে সর্বনিম্ন হ'ল গতিকে লিখিব পাৰো অ' পি লম্ব এক্স ৱাই লিখিব পাৰো সমান্তৰ তোমালোকৰ ইমানে যদি এতিয়াও তোমালোকৰ মনত কিবা ডাউট আছে আমাক সদায় কমেণ্টত জনাবা আমি যিমান পাৰো সিমান ডাউটবিলাক তোমালোকৰ ক্লিয়াৰ কৰিবলৈ চেষ্টা কৰিম আহচোন ইয়াৰ পিছৰ উপপাদ্যটো আমি প্ৰমাণ কৰিম এতিয়া আহিছোঁ নেক্সট উপপাদ্য উপপাদ্য 10.2 10.2 টকি দিছে এটা বহিবিন্দুৰ পৰা বৃত্তলৈ টনা স্পৰ্শকবোৰৰ দৈৰ্ঘ্য কি দেখাব লাগে আমি সমান দেখাব লাগে চাপোজ এটা বৃত্ত আঁকিলোঁ বৃত্তটো চাপোজ কেন্দ্ৰ অ' ধৰিলোঁ চাপোজ এটা বহিবিন্দু ল'লোঁ ইয়াৰ পৰা পিয়ে ল'লোঁ ইয়াত বহিবিন্দুটো পিৰ পৰা যদি আমি স্পৰ্শক টানো তেতিয়াহ'লে আমাৰ কি দেখাব লাগে সেই স্পৰ্শকবিলাকৰ কি হয় দৈৰ্ঘ্য সময় সমান দেখাব লাগে চাপোজ পিৰ পৰা যদি আমি উপকেন্দ্ৰ বৃত্তৰ ওপৰত পিয়ে যদি এডাল স্পৰ্শক টানিলোঁ আৰু চাপোজ যদি এনেকৈ আমি পিৰ পৰা এনেকৈ পি বি যদি স্পৰ্শক টানো ধৰা হ'ল এই পি এ স্পৰ্শকে বৃত্তটোক এ বিন্দুত স্পৰ্শ কৰিছে আৰু পি বি স্পৰ্শকে বৃত্তটোক বি বিন্দুত স্পৰ্শ কৰিছে ঠিক আছে প্ৰমাণ কৰিব লাগে কি প্ৰমাণ কৰিব লাগে যে আমি দেখাব লাগে পি এ ইকুৱেল টু পি বি ঠিক আছে বিশেষত্বটো তোমালোকে দেখি ল'বা যে ধৰা হ'ল অকেন্দ্ৰীয় বৃত্তৰ পি বহিবিন্দুৰ পৰা পি এ আৰু পি বি দুডাল স্পৰ্শক প্ৰমাণ কৰিব লাগে যে আমি কি দেখাব লাগে পি এ ইকুৱেল টু কি দেখাব লাগে আমি পি বি দেখাব লাগে ইয়াৰ বাবে তোমালোকে অংকন লাগিব অংকনটো মই লিখি দিছোঁ অংকন কি কি অংকন কৰিব লাগিব যে অ' পি অ' এ আৰু অ' বি আমি সংযোগ কৰি দিছোঁ কি কি কৰিছোঁ অ' পি অ' এ আৰু অ' বি সংযোগ কৰা হ'ল সংযোগ কৰা হ'ল ঠিক আছে এইবিলাক আমি সংযোগ কৰিছোঁ প্ৰমাণ ইয়াত তোমালোকে নিশ্চয় মন কৰিছে দুটা ইয়াতে ত্ৰিভুজ গঠন হৈছে সেই ত্ৰিভুজটা প্ৰথমতে আমি কি দেখাম সৰ্বাংগ সম দেখাম ত্ৰিভুজ অ এ পি আৰু ত্ৰিভুজ অ বি পি অ বি পি আমি কি কি দেখাব পাৰোঁ চোৱা আমি এটা বস্তু আগতে পাই আহিলোঁ যে বৃত্তটাৰ স্পৰ্শক স্পৰ্শবিন্দুত টনা ব্যাসাৰ্ধৰ সদায় কি হয় লম্ব হয় গতিকে আমাৰ কি হৈছে অবিডাল কি হৈছে আমাৰ ব্যাসাৰ্ধ হৈছে আৰু পিবিডাল কি হৈছে আমাৰ স্পৰ্শ হৈছে গতিকে এই কোণটো আমাৰ কি মানে মোৰ 90 ডিগ্ৰী হ'ব আকৌ অ' এডাল কি আমাৰ ব্যাসাৰ্ধ আৰু পি এডাল কি হৈছে স্পৰ্শ গতিকে এই কোণটো আমাৰ কিমান হ'ব 90 ডিগ্ৰী হ'ব ঠিক আছে গতিকে আমি কি কি লিখিব পাৰোঁ অ' এ পি ইকুৱেল টু লিখিব পাৰোঁ অ' বি পি ইকুৱেল টু লিখিব পাৰোঁ 90 ডিগ্ৰী লিখিব পাৰোঁ বিয়েটোত তোমালোকে লিখি দিবা যে বৃত্ত এটাৰ স্পৰ্শক স্পৰ্শবিন্দুত টনা ব্যাসাৰ্ধৰ কি হয় সদায় লম্ব সেইটো তোমালোকে বেগেটত লিখি দিবা মই সাৰ অসুবিধাৰ বাবে লিখা নাই আকৌ লিখিব পাৰোঁ অ' পি ইকুৱেল টু কিমান লিখিব পাৰোঁ অ' পি মই এতিয়া ভাবোঁ মই এতিয়া ভাবোঁ ঠিক আছে আমি এইটো লিখি ল'লোঁ ঠিক আছে আকৌ এটা বস্তু লিখিব পাৰোঁ অ' এ ইকুৱেল টু কিমান লিখিব পাৰোঁ অ' বি লিখিব পাৰোঁ বেগত লিখিবা কিহৰ কাৰণে এইটো দেখা এইটো ঠিক আছে
গতিকে আমি তিনটা শর্ত পাই গলো। এই তিনটা শর্তৰ পৰা আমি কি কব পাৰো, ত্ৰিভুজটা কি কব পাৰো, সৰ্বাংগ সমকোণ। কাৰণ কিয়, এই সমকোণ, এই অতিভুজ আৰু এই বাহুমতে ত্ৰিভুজটা কি হ'ল, আমাৰ সৰ্বাংগ সম হ'ল। গতিকে আমি লিখিব পাৰো ত্ৰিভুজ অ এ পি সৰ্বাংগ সম ত্ৰিভুজ অ বি পি। ঠিক আছে, শর্তটো লিখা আর এইচ এস মতে। ঠিক আছে, ত্ৰিভুজটা আমাৰ সৰ্বাংগ সম হ'ল। সৰ্বাংগ সম হোৱাৰ পিছত আমাৰ কি হয়, সদায় অনুৰূপ বাহু আৰু অনুৰূপ কি হয় কোণবিলাক সদায় সমান হয়। গতিকে তাৰ পৰা আমি লিখিব পাৰোঁ, এই ত্ৰিভুজটোৰ পৰা লিখিব পাৰোঁ টি এ ইকুৱেল টু কিমান হ'ব, এই ত্ৰিভুজটোৰ পৰা লিখিব পাৰোঁ টি বি, তেতিয়া লিখিবা চি পি চি টি। চি পি চি টি মানে কি, সৰ্বাংগ সম ত্ৰিভুজত কি হয় অনুৰূপ অংশ হয়। গতিকে আমাক এইটোৱে দেখাব দিছিল প্ৰমাণটো। এতিয়া আহিছোঁ আমি এক্সাম্পল ওৱান। এক্সাম্পল ওৱানটো কি দিছে, প্ৰমাণ কৰে যে দুটা ঐকেন্দ্ৰিক বৃত্ত ডাঙৰ বৃত্তটোৰ জীয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰিলে জীয়াডাল স্পৰ্শ বিন্দুত কি হয় বুলি দেখাব লাগে, সমদ্বিখণ্ডিত হয় বুলি দেখাব লাগে। তোমালোকে হেণ্ডবুকখন লগত লিখি ৰাখিবা, মই কুৱেশ্যনটো লিখা নাই। প্ৰথমতে জানিব লাগিব ঐকেন্দ্ৰিক বৃত্তনো কি, ঐকেন্দ্ৰিক বৃত্ত কি, দুই বা ততোধিক বৃত্ত যদি কেন্দ্ৰ একেটাই হয় তেতিয়াহ'লে সিহঁতক কি বুলি কোৱা হয়, ঐক্যকেন্দ্ৰিক বৃত্ত বুলি কোৱা হয়। চাপ'জ এটা আঁকিলো আৰু এইটো এটা আঁকিলো, এই দুয়োটাৰ কেন্দ্ৰ চাপ'জ অ, তেতিয়াহ'লে এই বৃত্তকেইটা কি বুলি ক'ব, আমাৰ ঐক্যকেন্দ্ৰিক বৃত্ত বুলি ক'ব। কি দিছে তেতিয়াহ'লে, চাপ'জ এইয়াৰ এই বৃত্তটোৰ নাম দিলোঁ চি ওৱান, এই বৃত্তটোৰ নাম দিলোঁ চি টু, তেতিয়াহ'লে কি দেখাব লাগে, ঐক্যকেন্দ্ৰিক বৃত্তটোৰ ডাঙৰ বৃত্তটোৰ জীয়াডালে, চাপ'জ ডাঙৰ বৃত্তটোৰ জীয়াডালে সৰু বৃত্তটোক স্পৰ্শ কৰে। চাপ'জ আমি এনেকৈ এডাল স্পৰ্শ কাকো, তেতিয়াহ'লে আমাৰ কি হ'ব, ইয়াৰ নাম দিলোঁ চাপ'জ এ বি, এই ডাঙৰ বৃত্তটোৰ এবিডাল কি হৈ আছে, জীয়া হৈ আছে, আৰু সৰু বৃত্তটোৰ কাৰণে, সৰু বৃত্তটোৰ কাৰণে এইটো কি হৈছে, আমাৰ স্পৰ্শ হৈ আছে, চাপ'জি ই বিন্দুত স্পৰ্শ কৰে। প্ৰমাণ কি কৰিব লাগে, প্ৰমাণ কৰিব লাগে যে আমাৰ এ পি ইকুৱেল টু পি বি, অৰ্থাৎ স্পৰ্শ বিন্দুত কি হয় বুলি দেখাব লাগে, সমদ্বিখণ্ডিত হয় বুলি দেখাব লাগে। ঠিক আছে, তাৰ বাবে আমি এটা আমি অংকন কৰিব লাগিব, অংকনটো কি অ' পি আমি সংযোগ কৰি দিম। অংকন লিখিবা তোমালোকে অপি সংযোগ করা হল, সংযোগ করা হল। বিশেষ সূত্রটো মই কৈ দিছো কি হব, বিশেষ সূত্রটো ধরা হল ও কেন্দ্রযুক্ত সি ওয়ান আর সি টু দুটা ঐক্যকেন্দ্রিক বৃত্ত, আর ডাঙর বৃত্ত সি টুর এ বি জিয়াই সৰু বৃত্ত চি ওৱানক পি বিন্দুত স্পৰ্শ কৰিছে। প্ৰমাণ কৰিব লাগে যে স্পৰ্শ বিন্দু কি হয়, আমাৰ এই জীয়াডাল সমদ্বিখণ্ডিত হয়, অৰ্থাৎ এ পি ইকুৱেল টু পি বি। তাৰ বাবে আমি অংকন কৰিছোঁ, অংকনটো কি অ' পি সংযোগ কৰা হ'ল। ঠিক আছে, প্ৰমাণটো কি, প্ৰমাণটো কি, এটা বস্তু চোৱা, সৰু বৃত্তটোৰ কথা ভাবা, সৰু বৃত্তটোত চোৱা, সৰু বৃত্তটোৰ কি হৈ আছে, এবিডাল কি হৈ আছে স্পৰ্শক, আৰু অপিডাল কি হৈ আছে আমাৰ ব্যাসাৰ্ধ হৈ আছে। আমি জানো যে বৃত্তৰ এডাল স্পৰ্শক স্পৰ্শ বিন্দুত টনা ব্যাসাৰ্ধৰ কি হয় সদায় লম্ব হয়। গতিকে আমি তাৰ পৰা কি লিখিব পাৰোঁ, অপি লম্ব এ বি লিখিব পাৰোঁ। মই লিখি দিছোঁ সৰু বৃত্ত চি ওৱানৰ এ পি স্পৰ্শ আৰু স্পৰ্শ বিন্দু পিত অ' পি দেখাই দিওঁ। ঠিক আছে, পিত অ' পি দেখাই দিয়া হৈছে। গতিকে আমি তাৰ পৰা কি লিখিব পাৰোঁ, অ' পি লম্ব এ বি লিখিব পাৰোঁ, কিহৰ কাৰণে, যিহেতু বৃত্তৰ স্পৰ্শকে স্পৰ্শ বিন্দুত টনা ব্যাসাৰ্ধৰ কি সদায় লম্ব হয়। ঠিক আছে, গতিকে আমি লিখিলোঁ। আকৌ এতিয়া চোৱা,
ডাঙৰ বৃত্তটোৰ যিহেতু এ বিডাল কি ডাঙৰ বৃত্তটোৰ জীয়া হৈ আছে আৰু অ' পি লম্ব কি হৈ আছে এ বি হৈ আছে ঠিক আছে ডাঙৰ বৃত্ত চি টোৰ এ বি জীয়া আৰু আৰু কি পালোঁ আমি অ' পি লম্ব এ বি ঠিক আছে অ' পি লম্ব এ বি পালোঁ ইয়াৰ পৰা আমি এটা উপপাদ্য ক্লাছ নাইনতে পাই আছোঁ যে বৃত্তৰ কেন্দ্ৰৰ পৰা জীয়ালৈ তলৰ লম্বই জীয়া কি কৰে সদায় সমদ্বিখণ্ডিত কৰে চোৱা ডাঙৰ বৃত্তটোৰ এবিডাল জীয়া হৈ আছে আৰু অ' পি লম্ব এ বি হৈ আছে গতিকে আমাৰ এই জীয়াডাল কি হ'ব পৰস্পৰ পি বিন্দুত কি হ'ব সমদ্বিখণ্ডিত হৈ যাব গতিকে তাৰ পৰা আমি লিখিব পাৰোঁ তারপর লিখবা পড়ো এ পি ইকুয়াল টু পি বি তেতিয়া লিখিবা যে বৃত্তর কেন্দ্রর পৰা জিয়ালৈ তলৰ লম্বই জিয়া সমদ্বিখণ্ডিত করে গতিকে আমার এইটোৱে হল ইয়াৰে প্রমাণ ঠিক আছে আশা করো আজির প্রবলেমকেইটা তোমালোকে ভালদরে বুঝি পাইছা যদি কিবা ডাউট থাকে আমাক সদায় কমেন্টত জনাবা কমেন্টত জনালে আমি গম পাম যে তোমালোকৰ ক'ত কি যদি তোমালোকে আমাৰ চেনেলটো এতিয়ালৈ সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিবা লগতে বন্ধুবৰ্গৰ মাজত যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা বিশেষকৈ যিহেতু এতিয়া লকডাউন চলি আছে সকলোৰে স্কুল কলেজবিলাক মোটামুটি বন্ধ হৈ আছে গতিকে যিমান পাৰা সিমান যেনেকৈ কি নহওক তোমালোকে সদায় শিকিবলৈ চেষ্টা কৰি যাবা আৰু সময়ৰ সদায় সদ ব্যৱহাৰ কৰিবা বুলি আশা ৰাখি আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ।